মস্পিকা ইজ বেক। আপোনালোক সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ, আপোনালোকে মোক যে ইমান মৰম দিছে আৰু মোক মই ভিডিঅ' নবনাওঁ বুলি কোৱাৰ কাৰণে আপোনালোকে মোক ইমান মৰম দিছে, আকৌ ভিডিঅ' বনাবও কৈছে। তো মই আকৌ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিম, এৰি নিদিওঁ। আৰু আজিও এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, তো চাই থাকক। এতিয়া আমাৰ মইনা এটা পুলি ৰুলে, আজি পৰিৱেশ দিৱস উপলক্ষে মইনা এটা পুলি ৰোপণ কৰিলে আমাৰ মইনাই, বগৰী পুলি। কাঁইটোৱে হাতত খোচো খালে, বোলা হ'ব হ'ব হ'ব, মাতি দিলা হ'ব, বোলা অঁ বোলা হ'ব। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল মস্পিকাজ ফান। আজি আকৌ ধামাকা হ'ব গৈ আছে, যিহেতু মই এতিয়া মাহঁতৰ ঘৰ আহি পালোহি। আৰু এতিয়া ব'লক আমি ধামাকাটো চাওঁগৈ, আজি ক'ত ক'ত যাওঁ, কি কৰোঁ, কি কি হয় আমাৰ লগত, মানে বহুত ধামাকা হ'বলৈ আছে। আৰু ধামাকাবোৰ গম পাবলৈ হ'লে আপোনালোকে মোৰ লগত ভিডিঅ'টো চাই থাকিব লাগিব। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, ব'লক আমি এতিয়া যাওঁ। ফাইনেলি আমি শিৱসাগৰ আহি পাই গ'লোঁ। ৱেইট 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 ৱেইট, ভয় খাব নালাগে, একো হোৱা নাই। আমি মেডিকেল যোৱা কাৰণটো আপোনালোকক কম পাছত, কিন্তু এতিয়া নকওঁ। কিন্তু একো হোৱা নাই, ভয় খাব নালাগে। এতিয়া আমি আহিলোঁ ভনীহঁতৰ ঘৰলৈ মেডিকেলৰ পৰা, মানে জয়সাগৰ মেডিকেলৰ পৰা। এতিয়া আমি ভনীহঁতৰ ঘৰলৈ আহি পালোঁ, যি গেলা গৰম, অহা মেলা এইবোৰ ভালকৈ দেখুৱাব নোৱাৰিলোঁ। আৰু এয়া আমাৰ দিদি, তাই একদম পুৰা মানে ঘৰত কামত লাগি আছে, আৰু মই আহিয়ে কাপোৰ চাপোৰ চেঞ্জ কৰি ল'লোঁ সিহঁতৰ ঘৰত। আৰু এতিয়া এনেকৈ বহি আছোঁ, আৰু মইনা আছে ভিতৰত, মাহঁতি এইবোৰ কিবা কিবি কথা চথা পাতি আছে। মই অলপ জিৰাইছোঁ, অলপ জিৰাই মেলি লওঁ, তাৰপিছতে কি কৰোঁ দেখুৱাম আপোনালোকক। কি কৰিম আৰু, ভাত পানী খাম আৰু ঘৰলৈ যামগৈ। চাই থাকক, তাকে ভাল পাব চাই। তো গাইজ, জয়সাগৰ মেডিকেল যোৱা কাৰণটো যে কম কৈছিলোঁ, কাৰণটো হৈছে মায়ে মানে অল বডি চিটি স্কেন এখন কৰাইছিলে। সেই চিটি স্কেনখনৰ আমি ৰিপৰ্ট আনিবলৈকে গৈছিলোঁ জয়সাগৰ, আৰু বিশেষ একো হোৱা নাই, সব নৰ্মেলে আছে, একো টেনশ্যন ল'বলগীয়া কথা নাইকিয়া। আমি এতিয়া ঘৰ গৈ আছোঁ, আৰু এয়া হৈছে আমাৰ ৰংঘৰ, আমাৰ অসমৰ একদম ফেভৰেট, মানে অসমৰ একদম গৌৰৱ ৰংঘৰ। এয়া ৰংঘৰ পাৰ হৈ গৈছোঁ, আমি এতিয়া ঘৰলৈ গৈ আছোঁ। আৰু ঘৰলৈ গৈ মানে ভিডিঅ' কৰিবলৈ আজি সময়ো নহ'ব, তো ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।